কারণ যিগৰাকী ব্যক্তিয়ে আজি দলৰ পৰা পদত্যাগ কৰিছে তেখেতসকল দীৰ্ঘদিন ধৰি আমাৰ দলীয় কাম কাজত নিষ্ক্ৰিয় আছে। যে তেখেতসকলৰ দল ত্যাগৰ যিখন তালিকা দিছে তাৰ বেছিভাগকে ইতিমধ্যে হয় আমি ৰাইজ দলে তেখেতসকলক দলীয় দায়িত্বৰ পৰা অব্যাহতি দিছোঁ, নহয় তেখেতসকলক কেইজনক আমি নিলম্বিত কৰিছোঁ আৰু কেইজনমানক আমি কাৰণ দৰ্শোৱাৰ জাননী দি থোৱা আছে। আৰু কেৱল পদত্যাগীৰ সংখ্যা দীঘলীয়া কৰিবৰ কাৰণে আমি ইতিমধ্যে নিলম্বিত কৰা, ইতিমধ্যে আমি অব্যাহতি দিয়া, ইতিমধ্যে আমি চৌকচ দি থোৱা কিছুমান ব্যক্তিৰ নাম এই তালিকাখনত তেখেতসকলে সন্নিৱিষ্ট কৰি দিছে। সকলো আছে বিৰাট সুখী হৈছোঁ যে এই আপদবিলাক আঁতৰিলে, আপদবিলাক আঁতৰিলে আৰু যদি আমাৰ দলত কোনোবা আপদ এতিয়াও আছে তেখেতসকলক আমি একদম এৰি যাবলৈ একদম বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। আমাক আপদ নালাগে, আমাক ৰাইজৰ দলত ৰাইজৰ হৈ কাম কৰিব পৰা মানুহ লাগে। ৰাইজৰ দলৰ দুজনমান বিষয়ববীয়াই আমাৰ দলৰ পৰা পদত্যাগ কৰি ৰাইজৰ দলৰ বিৰুদ্ধে আৰু ৰাইজৰ দলৰ নেতৃত্বৰ বিৰুদ্ধে কেতবোৰ মনে সজা অভিযোগ উত্থাপন কৰিছে আৰু তেখেতসকলে আজিৰ পৰা ৰাইজৰ দলৰ লগত তেখেতক পদত্যাগ কৰিছে, ৰাইজৰ দলৰ লগত তেখেতসকলৰ সম্পৰ্ক নাই বুলি কৈছে। আৰু আমি প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'ব বিচাৰিছোঁ যে যিগৰাকী ব্যক্তিয়ে আজি দলৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰি দলৰ বিৰুদ্ধে ষড়যন্ত্ৰত লিপ্ত হৈছে আৰু তেখেতসকলে যে দল ত্যাগ কৰিছে, এই দল ত্যাগত আমি ৰাইজৰ দল অতি সুখী হৈছোঁ আৰু তেখেতসকলৰ দল ত্যাগক সঁচাকৈ আমি আদৰণি জনাইছোঁ। সঁচাকৈ ক'ব বিচাৰিছোঁ আমি অতি সুখী, পৰম সুখী হৈছোঁ আজিৰ দিনটো, কাৰণ যিগৰাকী ব্যক্তিয়ে আজি দলৰ পৰা পদত্যাগ কৰিছে তেখেতসকল দীৰ্ঘদিন ধৰি আমাৰ দলীয় কাম কাজত নিষ্ক্ৰিয় আছিল। আমাৰ যিবিলাক দলীয় বৈঠক আছিল দলীয় বৈঠকত তেখেতসকল অনুপস্থিত আছিল আৰু আমি ৰাইজৰ দলে তেখেতসকলক আমাৰ দলৰ নেতিবাচক শক্তি হিচাপে চিহ্নিত কৰিছিলোঁ। আৰু আজি এই নেতিবাচক শক্তিয়ে স্বেচ্ছাৰে দল ত্যাগ কৰা কাৰ্যত আমি ৰাইজৰ দল সুখী হৈছোঁ আৰু তেখেতসকলক আমি সঁচাকৈ অন্তৰৰ পৰা কৃতজ্ঞতা জনাইছোঁ যে তেখেতসকলে আজি আমাৰ দলৰ পৰা ত্যাগ কৰিছে। তেখেতসকলক আমি ধন্যবাদ জনাইছোঁ, যি কৰিব লগা আছে ৰাইজৰ লগত সকলো আমি তেখেতসকলক ধন্যবাদ কৃতজ্ঞতা সকলো জনাইছোঁ, কাৰণ তেখেতসকলৰ দল ত্যাগে আমাক সঁচাকৈ অতি সুখী কৰিছে আৰু আমাৰ দলটোক অধিক শক্তিশালী কৰি তুলিব বুলি আমি দৃঢ় বিশ্বাসী। আপোনালোক জানে যে আমি ৰাইজৰ দল নতুনকৈ সংগঠিত হোৱা এক দল, এবছৰ হোৱা নাই আমাৰ আত্মপ্ৰকাশ হোৱা আৰু সেইকাৰণে তেখেতসকলৰ নেতিবাচক চিন্তাৰ কাৰণে, নেতিবাচক শক্তিৰ পিছতো আৰু দলৰ বিৰুদ্ধে তেখেতসকলৰ কেতবোৰ ষড়যন্ত্ৰত লিপ্ত থকাৰ অভিযোগ পোৱাৰ পিছতো আমি দলে তেখেতসকলক এটা সুযোগ দিব বিচাৰিছোঁ, কিন্তু তেখেতসকলে এই সুযোগ গ্ৰহণ নকৰিলে, পুনৰ দলৰ বিৰুদ্ধে ষড়যন্ত্ৰত লিপ্ত হৈছে আৰু আজি স্বেচ্ছাৰে তেখেতসকলে দল ত্যাগ কৰিছে আৰু তেখেতসকলে দল ত্যাগ কাৰ্যত আমি ৰাইজৰ দলে আদৰণি জনাইছোঁ, আমি ৰাইজৰ দল অতি সুখী হৈছোঁ আৰু তেখেতসকলক তাৰ বাবে আমি ৰাইজৰ দলৰ সমূহ পৰিয়ালৰ হৈ আমি তেখেতসকলক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু দুটামান কথা ক'বই লাগিব যে তেখেতসকলৰ দল ত্যাগৰ যিখন তালিকা দিছে তাৰ বেছিভাগকে ইতিমধ্যে হয় আমি ৰাইজৰ দলে তেখেতসকলক দলীয় দায়িত্বৰ পৰা অব্যাহতি দিছোঁ, নহয় তেখেতসকলক কেইজনক আমি নিলম্বিত কৰিছোঁ আৰু কেইজনমানক আমি কাৰণ দৰ্শোৱাৰ জাননী দি থোৱা আছে। আৰু কেৱল পদত্যাগীৰ সংখ্যা দীঘলীয়া কৰিবৰ কাৰণে আমি ইতিমধ্যে নিলম্বিত কৰা, ইতিমধ্যে আমি অব্যাহতি দিয়া, ইতিমধ্যে আমি চৌকচ দি থোৱা কিছুমান ব্যক্তিৰ নাম এই তালিকাখনত তেখেতসকলে সন্নিৱিষ্ট কৰি দিছে। গতিকে আমি ভাবোঁ যে তেখেতসকলৰ দল ত্যাগে কোনোপধ্যে ৰাইজৰ দলক কোনো ক্ষতি নকৰে, বৰং ৰাইজৰ দলৰ যি আপোচবিহীন হত্যা সেই আপোচবিহীন হত্যাক আৰু অধিক শক্তিশালীহে কৰি তুলিব। আৰু যি সত্ৰ সংগঠনৰ কথা কেইজনমানে প্ৰকাশ কৰিছে, আমি দেখা পাইছোঁ যে সত্ৰ সংগঠনৰ প্ৰকৃত নেতৃত্ব আজিৰ সংবাদমেলত অনুপস্থিত, কেইজনমান স্বয়ম্ভূ নেতাই সত্ৰ সংগঠনৰ হৈ কথা কৈছে আৰু এই ক্ষেত্ৰত সত্ৰ সংগঠনৰ প্ৰকৃত নেতৃত্বই নিশ্চয় যথোচিত বক্তব্য আগবঢ়াব। আমি মাত্ৰ এটাই কথা ক'ব বিচাৰিছোঁ যে যোৱা 2 অক্টোবৰ 2020 আত্মপ্ৰকাশ কৰা ৰাইজৰ দল আজিৰ তাৰিখত এক স্বয়ং সম্পূৰ্ণ ঐক্যবদ্ধ প্ৰগতিশীল জাতীয়তাবাদী আঞ্চলিক ৰাজনৈতিক দল হিচাপে আমি নিজকে আত্মপ্ৰতিষ্ঠা কৰিছোঁ আৰু আমি কাম কাজ আমি আগবঢ়াই নিছোঁ। যিসকল ব্যক্তি আজি পদত্যাগ কৰিছে সেইসকল ব্যক্তি কোনোপধ্যে আমাৰ দলৰ লগত দীৰ্ঘদিন ধৰি তেখেতসকলৰ কোনো ধৰণৰ সম্পৰ্ক নাই, তেখেতসকল দলৰ নেতিবাচক শক্তি আৰু তেখেতসকলৰ দল ত্যাগক আমি পুনৰবাৰ অভিবাদন জনাইছোঁ। তেখেতসকল আচলতে দীৰ্ঘদিন ধৰি যিহেতু ৰাইজৰ দলৰ লগত জড়িত হৈ থকা নাই আৰু ৰাইজৰ দলৰ পঞ্জীকৰণ ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া এতিয়া কি ষ্টেজত আছে তেখেতসকলে নাজানে, গতিকে তেখেতসকলে তেনেধৰণৰ কথা কৈছে। আচলতে তেখেতসকল দীৰ্ঘদিন ধৰি দলৰ কাম কাজত কোনো জড়িত নাই, গতিকে দলৰ ৰেজিষ্ট্ৰেশ্যনটো কি পৰ্যায়ত আছে সেই কথা তেখেতসকলে নাজানে আৰু ৰাইজৰ দল আনুষ্ঠানিকভাৱে ভংগ ঘোষণা কৰা নোহোৱা সেইটো কৰাৰ অধিকাৰ তেখেতসকলৰ নাই। ৰাইজৰ দল অসমবাসীৰ এটা মৰমৰ আপোনাৰ মনৰ এটা দল,
আৰু এইটো দল যদি কেতিয়াবা কিবা হয় এইটো ৰাইজে অসমবাসী ৰাইজে নিজ আনুষ্ঠানিকভাৱে সকলো সমূহীয়া সিদ্ধান্ত গ্ৰহণ কৰিব চাওক তেখেতসকলক কৈছোঁ যে আমি নেতিবাচক শক্তি আৰু নেতিবাচক শক্তিয়ে সকলে জানে যে কিবা কথা থাকিলে সেয়া দলৰ মজিয়াত আলোচনা কৰিব লাগে দলীয় মজিয়াত তেখেতসকলে আলোচনা কৰা নাই এইদৰে দলৰ বিৰুদ্ধে ষড়যন্ত্ৰ লিপ্ত হৈছে আৰু যিকেইজন ব্যক্তিয়ে এনেকুৱা ধৰণৰ মন্তব্য দিছে আমি ভাবোঁ তেখেতসকলৰ এই সম্পৰ্কে কোনো ধ্যান ধাৰণা নাই আৰু তেখেতসকলৰ এনেকুৱা টুলুঙা কথাৰ মন্তব্যৰ আমি কব লগা আছে বুলি আমি একো নাভাবোঁ অসমৰ ৰাইজে দেখি আছে আজি প্ৰায় বিশ বছৰতকৈ অধিক দিন ধৰি অখিল গগৈ অসমৰ ৰাইজৰ বিভিন্ন কাম কাজৰ মাজত সামাজিক কাম কাজৰ লগত জড়িত হৈ আছে গতিকে অসমবাসী ৰাইজে জানে কোন কেনেকুৱা জাতিৰ স্বাৰ্থত অসমবাসীৰ স্বাৰ্থত কোনে কি কৰিছে সেই কথাও অসমবাসী ৰাইজে জানে গতিকে আপোনালোকে জানেই যে এইবিলাক ঘটনা কেনে কি কাৰণত সংঘটিত হয় অকল সাংবাদিকসকলে জানে অসমৰ ৰাইজে জানে যে কোনে কেনেকৈ কাৰ পক্ষত থাকি কেনেকৈ এনেকুৱা ধৰণৰ ষড়যন্ত্ৰবিলাক সদায় চলি থাকে জানে আৰু আমি ভাবোঁ আমাৰ এইটো ষড়যন্ত্ৰ বুলি ভবা নাই আমি সঁচাকৈ হৈছোঁ সঁচা হৈছে কৈছোঁ সঁচাকৈ অত্যন্ত সুখী হৈছোঁ আমি দলে তেখেতসকলক এৰিবৰ কাৰণে হেৰি কৰি আছিলোঁ কিন্তু এটা সুযোগ দিব বিচাৰিছিলোঁ কিন্তু তেখেতসকলে যেতিয়া একদম নিজে স্বেচ্ছা এইটো হৈছে সঁচাকৈ বিৰাট সুখী হৈছোঁ কেৱল আমি ৰাইজৰ দলৰ গোটেই সমূহ পৰিয়াল এয়া আমাৰ আঞ্চলিক সমিতিৰ বিষয়বীয়ে হওক জিলা সমিতিৰ বিষয়বীয়ে হওক কেন্দ্ৰীয় সমিতিৰ নেতৃত্ব সকলো আছে বিৰাট সুখী হৈছোঁ যে এই আপদবিলাক আঁতৰিলে আপদবিলাক আঁতৰিলে আৰু যদি আমাৰ দলত কোনোবা আপদ এতিয়াও আছে তেখেতসকলক আমি একদম এৰি যাবলৈ একদম বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আমাক আপদ নালাগে আমাক ৰাইজৰ দলত ৰাইজৰ হৈ কাম কৰিব পৰা মানুহ লাগে অসমৰ ৰাইজে দেখি আছে যে কাৰ স্থিতি কি সেই কথাৰ কোৱাৰ কোনো প্ৰয়োজন নাই যিকেইগৰাকী ব্যক্তিয়ে এনেকুৱা ধৰণৰ মন্তব্য দিছে তেখেতসকলৰনো কি স্থিতি আছে অসমৰ সমাজ জীৱনত ৰাজহুৱা জীৱনত তেখেতসকলৰ কি ভূমিকা আছে আপোনালোকে জানে গতিকে এইবিলাক কথা মই ভাবোঁ কৈ থাকিবলৈ কোনো দৰকাৰ নাই আমি আপদকেইজন যে আঁতৰি গৈছে আজি বিৰাট সুখী হৈছোঁ আমি চাওক ৰাইজৰ দলত যিসকল ব্যক্তি জড়িত হৈ আছে একদম মনৰ পৰা জড়িত হৈ আছে এতিয়া আপোনালোকে জানে যে থাউৰাত উপনিৰ্বাচন হ'ব থাউৰাত আজি প্ৰায় এমাহ দুমাহ ধৰি আমি দিনে নিশাই গোটেই মানুহবিলাক কাম কাজ কৰি আছোঁ আৰু যিসকল ৰাইজৰ দলৰ লগত জড়িত সেয়া ৰাইজৰ দলৰ নেতাকৰ্মী হওক সেয়া ৰাইজৰ দল গঠনত জড়িত হৈ থকা সত্ৰ সংগঠন নেতৃত্ব হওক এই সকলো সত্ৰ সংগঠনৰ নেতৃত্ব ৰাইজৰ দলৰ নেতাকৰ্মী সকলো থাউৰাত এতিয়া ব্যস্ত দিনে নিশাই দলৰ কাম কাজ কৰাত আৰু যিবিলাকে নেতিবাচক শক্তি বুলি যে কৈছোঁ নেতিবাচক শক্তি যিবিলাকে কোনোদিনে দলৰ কাম কাজত জড়িত হৈ নাই তেখেতসকলে তেনেকুৱা কিছুমান মন্তব্য কৰিছে আপোনালোকে থাউৰলৈ গ'লে গম পাব তাত কেনেকৈ ৰাইজৰ দলে কাম কৰি আছে কেনেকৈ সত্ৰ সংগঠন নেতৃত্ব বিভিন্ন কাম কৰি কাম কাজ কৰিছে আপোনালোকে গম পাব আমি কৈছোঁ সঁচাকৈ একজন আপদ আছিল আপদকেইজন আজি গুচি গৈছে বিৰাট সুখী হৈছোঁ নাই তেখেতসকলৰ টিকেট কথাও নাছিলে তেখেতসকলৰ একো নাই বা তেখেতসকলক কৈছোঁ যে সঁচাকৈ দলৰ আপদ আছিল দীৰ্ঘ দলৰ কোনো কাম কাজত জড়িত হোৱা নাই তেখেতসকলৰ আনকি আজিৰ তাৰিখত এইটো অফিচত আহিবলৈ তেখেতসকলৰ নৈতিক সাহস কোনো তেখেতসকলৰ নাই আপোনালোকে জানে কাৰোবাৰ ফাণ্ডত পৰি তেখেতসকলে এইবিলাক কৰিছে আৰু কৰাটোত আমি বিৰাট সুখী হৈছোঁ তেখেতসকল গুচি গৈছে আমাৰ ৰাইজৰ দল অধিক মনোনিৱেশ কামত অধিক মনোনিৱেশ কৰিব পাৰিম আৰু সুখী হৈছোঁ সঁচাকৈ সুখী হৈছোঁ আৰু আদৰণি জনাইছোঁ আৰু তেখেতসকলক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ যে তেখেতসকলক আমি খেদাৰ আগতেই যে তেখেতসকলে নিজে নিজে আঁতৰি গ'ল তাৰ কাৰণে তেখেতসকলক পুনৰ আকৌ এবাৰ মই আমি ধন্যবাদ জনাইছোঁ চাওক আমি ৰাইজৰ দল এটা সম্পূৰ্ণ পৃথক ৰাজনৈতিক দল আৰু CPU এটা বেলেগ ৰাজনৈতিক দল আমি সকলো বিৰোধী শক্তি একত্ৰিত কৰাৰ কাৰণে ৰাইজৰ দলে সকলো ধৰণৰ প্ৰচেষ্টা হাতত লৈছিলোঁ তাৰপিছতো এতিয়া আমি একত্ৰিত হ'বগৈ পৰা নাই এতিয়াও আমি আশাবাদী যে আমি একত্ৰিত হ'ব পাৰিম আৰু ইতিমধ্যে আমি ৰাইজৰ দলৰ আনুষ্ঠানিকভাৱে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদ্য পদত্যাগী প্ৰাক্তন সাধাৰণ সম্পাদক ধৈৰ্যকৰক ৰাইজৰ দলৰ প্ৰাৰ্থিত্বৰ আমি ঘোষণা কৰিছোঁ আৰু ধৈৰ্যকৰে এবাৰ থাউৰাত নিৰ্বাচন খেলিব নিৰ্বাচন খেলাই নহয় আমাৰ কাম কাজ যি তাত পূৰ্ণ গতিত চলি আছে আৰু আমি নিজেও তাতে কাম কাজ কৰি আছোঁ আমি দৃঢ় বিশ্বাসী যে ধৈৰ্যকৰে কেৱল নিৰ্বাচন খেলাই নহয় ধৈৰ্যকৰ এবাৰ থাউৰা সমষ্টিত বিপুল ভোটত জয়লাভ হ'ল চাওক ৰাইজৰ দল গঠনত সত্ৰ সংগঠনৰ ভূমিকা আছিল ৰাইজৰ দল গঠনত আৰু এতিয়া কাম কাজ চলি যোৱাটো যিসকলে অন্তৰৰে ৰাইজৰ দলত জড়িত আছিল সেইবিলাক সত্ৰ সংগঠনৰ নেতৃবৃন্দ কৰ্মী সদস্য এতিয়াও ৰাইজৰ দলত জড়িত হৈ আছে যিবিলাক নেতিবাচক শক্তি আছিল সেই নেতিবাচক শক্তিবিলাক আঁতৰি গৈছে আৰু নেতিবাচক শক্তিৰ যে আঁতৰি গৈছে সেই নেতিবাচক শক্তি আঁতৰি যোৱাত ৰাইজৰ দলৰ আচলতে পৰম তেখেতসকলে উপকাৰ কৰিছে তাৰ বাবে আমি পুনৰবাৰ তেখেত সকলোকে আমি পুনৰবাৰ ধন্যবাদ জনাইছোঁ নহয় আমাৰ স্থিতি আমি বাৰম্বাৰ ঘোষণা কৰিছোঁ যে অতিকমেও ছটাকৈ বিধানসভা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব আমি তাৰে কেৱল এটা সমষ্টিত থাউৰা সমষ্টিত আমি প্ৰাৰ্থিত্ব বিচাৰিছোঁ উমৈহতীয়া প্ৰাৰ্থিত্ব আৰু আমি প্ৰাৰ্থিত্ব ঘোষণা কৰিছোঁ আৰু এতিয়াও আমি স্পষ্ট কথা যে আমি বাকীকেইটা সমষ্টিত যদি থাউৰাত যদি আমাক তেখেতসকলে বিৰোধী উমৈহতীয়া প্ৰাৰ্থী দিয়ে তেনেহ'লে সমগ্ৰ যি বিৰোধী ঐক্য হ'ব সেই বিৰোধী ঐক্যক আমি বাকী আন পাঁচটা বিধানসভা সমষ্টিতে আমি তেখেতসকলক সমৰ্থন দিবলৈ প্ৰস্তুত হৈছোঁ।